Hey guys, good morning. Welcome back to our channel. তো কি খবৰ আপোনালোকৰ? আশা কৰোঁ যে আপোনালোক সকলো ঠিকে আছে। তো আজি মই কৰিম যিটো মই মাইক আনিছিলোঁ বয়া MM1 মাইক, তো তাৰে আনবক্সিং আনবক্সিং নহয়, যিহেতু আজি তাত মাইক টেষ্ট কৰিবলৈ গৈ আছোঁ। তো ভিডিঅ'টো আপোনাৰ চাই থাকিব। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব। তো মই গৈছোঁ মাইক টেষ্ট কৰিবলৈ, তাৰ ভিডিঅ' চাই থাকিব আপোনালোকে। মই লাহেকৈ মাইকটো উলিয়াই লওঁ। আপোনাৰ চাব পাৰি পেলাই আছে মাইক। এইটো হৈছে বয়া MM1 মাইক। তো এতিয়া মই উলিয়াম এইটো, যিহেতু এটা হাতত মোবাইল লোৱা হৈছে, তো অলপ উলিয়াবলৈ সুবিধা হৈছে। তাৰপাছত এইটোক এতিয়া উলিয়াই পেলাই উলিয়াৰ পাছতে মই লাহেকৈ উলিয়াব লাগে মোৰ। তো এতিয়া মই উলিয়াই ল'লোঁ আমাৰ এইটো ট্ৰাইপডটো চাব পাৰি। এইটো মাউণ্টটো লগোৱা আছে, মই ফেব্ৰিকটো দি কিনে ভালছে লগাই লৈছোঁ। এতিয়া মই ভালদৰে ফিটিং কৰি লওঁ, তাৰপাছত আপোনালোকৰ ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ। ভিডিঅ'টো চাই থাকিব। তো এতিয়া মই মাউণ্ট চাউণ্ড চব লগাই ল'লোঁ, মাইক্ৰফোন গোটেইখিনি লগাই লৈছোঁ, কমপ্লিট হৈ গ'ল। তো আপোনাৰ চাব পাৰি এইটো গোটেই লগাই ল'লোঁ। এতিয়া মই যাওঁ মাইক টেষ্ট কৰিবলৈ। তো এতিয়া মই গৈ আছোঁ, যিহেতু বাগান ফালে যাম, যিহেতু সেইফালে গোটেই মানে হুলস্থুল হৈ নাথাকে, সেইফালে মাতটো ভালদৰে বুজিব পাৰি। তো মই এতিয়া সেইফালে গৈ আছোঁ, আপোনাৰ ভিডিঅ' চাই থাকিব। তাৰপাছত মই টেষ্টটো কৰিম বাগান ফালে, যিহেতু এইফালে গোটেই মানে কি ঠাণ্ডা হৈ থাকে। তাৰপাছত সেইফালে টেষ্ট কৰিলে গম পোৱা যায় যে মাতটোৰ কথাটো বিশেষ গম পোৱা যায়। সেইকাৰণে মই বাগান ফালে গৈ আছোঁ। তো এতিয়া মই মাউণ্টটো ইয়াৰ লগত হোল্ড কৰিম, তো ভিডিঅ' চাই থাকিব। তো ফাইনেলি মই যি য'ত আছিলে মাউণ্ট লগাই ল'লোঁ। এতিয়া মই মোবাইলৰ লগত এতিয়া মই আপোনালোকে যিটো মাত শুনি আছে, সেইটো মাতটো হৈছে এতিয়া মাইকৰ দ্বাৰা শুনিব পাইছে। আৰু মই এতিয়া আপোনালোকে মোৰ মাতটো কেনেদৰে পাইছে শুনিবলৈ ক'ব কমেণ্ট ছেকশ্যনত। আৰু এক্সট্ৰা নইজ যিহেতু আছে ইয়াত, আপোনালোকে শুনিব পাইছেনে নাই কমেণ্ট ছেকশ্যনত জনাব। আৰু যিহেতু মোক সেই মাইকটো বহুতেই ভালেই লাগিছে, আগতে মই টেষ্ট কৰি চাইছোঁ, তথাপি আপোনালোকৰ আগত এবাৰ ইয়াক দেখুৱাই দিলে ভাল হ'ব বুলি মই ভাবিছিলোঁ। সেইকাৰণে ভিডিঅ' এটা বনাই দিছোঁ যিহেতু। তো অকণমান আগত মানে আপোনালোকে ইয়াত বতাহ বলি আছে। তো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব যে বতাহ এক্সট্ৰা নইজ কৰিছে নে নাই। তো আৰু এটা কথা, কমেণ্ট ছেকশ্যনত বহুতে সুধিছে যে আপুনি ভিডিঅ' ব্লগবিলাক হিন্দীত কৰক, যিহেতু মই হয় অসমীয়া ল'ৰা, সেইকাৰণে মোৰ মানে অসমীয়াতে ভালদৰে ক'ব জানো। সেইকাৰণে যদি হিন্দীও ক'ব জানো, নজনা নহয়। তো যদি হিন্দী, কাৰণ ব্লগ চেনেলত বহুতো কথা ভালদৰে বুজাই কিনি ক'ব লাগে। তো সেইকাৰণে যদি হিন্দীত কিছুমান ভুল হৈ যাব পাৰে, সেইকাৰণে মই ভাবিলোঁ যিটো মই ভালদৰে বুজাই ক'ব পাৰোঁ, যিটো লেংগুৱেজত, মই ভাবিলোঁ সেইটো লেংগুৱেজতে ব্লগ কৰা হয়। তো সেইকাৰণে মই অসমীয়া লেংগুৱেজতে কৰিছোঁ। চৰি, বেয়া নাপাব আপোনালোকে। তো কাৰণ যিটো ভালদৰে বুজাব পাৰি সেইটো লেংগুৱেজত কৰিলে ভাল হয়। তো এতিয়া মই অকণমান পাছত মই টেষ্ট কৰিবলৈ দৌৰি যাম, যিহেতু মাইক লগাই পেলাই। তো তেতিয়া বতাহ অকণমান জোৰকৈ বলিলে আৱাজটো বেলেগ হ'ব নেকি, তো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। তো এতিয়া মই দৌৰিবলৈ ৰেডি হৈ আছোঁ, যিহেতু কিছুমান টাইমত দৌৰিলে কিছুমানৰ জেগাত চাউণ্ড কোৱালিটি খেলিমেলি হৈ যায়। সেইকাৰণে মই এতিয়া দৌৰি পেলাই চাম, যিহেতু এতিয়া অডিঅ' কোৱালিটি কেনেদৰে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। এতিয়া মই দৌৰিবলৈ ৰেডি, আপোনালোকে চাই থাকিব। এতিয়া মই দৌৰি গৈ আছোঁ। এতিয়া এক্সট্ৰা নইজ কিবা কৰিছে নেকি, তো গম নাপাওঁ ভিডিঅ'টো, তো আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব। তো এতিয়া মই গৈ আছোঁ দৌৰি এইফালে। আৰু এতিয়া মই কৰি আছোঁ উইদাউট মাইকত ব্লগিং কৰিছোঁ। তো আপোনালোকে মাতটো কেনে পাইছে তো কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। তো এতিয়া মই গৈ আছোঁ, আৰু আপোনালোক নিশ্চয় মই গম পাইছোঁ যে মাইকৰ দ্বাৰা কৰা ব্লগিংটো নিশ্চয়কৈ অডিঅ' কোৱালিটি আপোনালোকে শুনিবলৈ ভাল পাব। তো যিহেতু এইটো বয়া MM1 মাইকটো সকলোৱে ব্লগিঙৰ কাৰণে ছাজেষ্ট কৰে যে ব্লগিঙৰ কাৰণে বয়া MM1 মাইকটো যথেষ্ট ভাল। তো সেইকাৰণে ময়ো পাৰচেছ কৰি লৈছিলোঁ ফ্লিপকাৰ্টৰ পৰা। যিহেতু বেছি দাম নহয়, তথাপিও কি ক'ব আৰু লৈ লৈছোঁ, ব্লগিং যিহেতু ষ্টাৰ্ট কৰিছোঁ। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে। তো কেনে পালে কমেণ্ট ছেকশ্যনত জনাব। যদি মাইকৰ দ্বাৰা অডিঅ' কোৱালিটি ভাল লাগে, যদি আপোনালোকে ব্লগিং চেনেল ষ্টাৰ্ট কৰিব বিচাৰিছে, তেন্তে মই ছাজেষ্ট কৰিছোঁ যে আপোনালোকে
এই মাইকটোৱে লওক, যিহেতু এইটো হৈছে ব্লগিঙৰ কাৰণে বেষ্ট মাইক। আৰু এইটো মই লৈছিলোঁ, যিহেতু আগৰ ভিডিঅ'ত আপোনালোকে চালেই মই 1600 টকাত লৈছিলোঁ। লিংকটো এইটো ভিডিঅ'ত ডিছক্ৰিপশ্যনত দি দিম, তথাপি আপোনালোকে লৈ ল'ব পাৰিব, কিনি ল'ব পাৰিব। তো যদি ভাল লাগিলে লাইক এটা কৰি দিব, যদি চেনেললৈ প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে আগলৈ ভিডিঅ' ন'টিফিকেশ্যন পাই থাকে। ব'লক, বাই বাই, লাভ ইউ অল গাইছ, জয় অসম।